এই আপোনালোকে চাই আছে বি বড়া ভবন ব্লক। আজি আপোনালোকক লৈ গৈছো তিনিচুকীয়াৰ মাৰ্ঘেৰিটা মহকুমালৈ। এই মাৰ্ঘেৰিটা মহকুমাত এটি চঞ্চল্যকৰ ঘটনা হৈছে, যিটো ঘটনাই আমাক নিলজ্জিত, আমাৰ সমাজটো নিলজ্জিত কৰি পেলাইছে। চাওক আজি এজন কিশোৰীক কেনেধৰণে এজন মানুহে বলৎকাৰ কৰি তেওঁক তেওঁলোকৰ লেট্ৰিনৰ গাটাৰত ভৰাই থৈছে, তাৰ পৰা উদ্ধাৰ হৈছে। তাতেই গোটেই মাৰ্ঘেৰিটাত চঞ্চল্যকৰ সৃষ্টি হৈছে, গোটেই এৰিয়াত চঞ্চল্য হৈ আছে। আৰু চাওক কেনেধৰণে ৰাইজে আহি ৰাস্তালৈ ওলাই আহিছে আৰু হাই ৰোড অৱৰোধ কৰিছে, টায়াৰ জ্বলাই। আপোনালোকে চাওক আজি তেওঁলোকে দোষীক উচিত শাস্তি দিবৰ কাৰণে সকলো ওলাই আহিছে। এয়া চাওক আমাৰ মানৱতা ক'ত হেৰাই গৈছে, আমাৰ মানৱতা ক'ত লুকাই গৈছে, কি হৈছে আমাৰ মানুহৰ মাজত, কিয় এনেকুৱা জঘন্য হৈ পৰিছে, আমি কিয় পশু হৈ পৰিছোঁ, চাওঁ আহক। চাওক এয়া চাওক, এয়া মাৰ্ঘেৰিটাত চাওক কেনেকৈ ৰাজপথলৈ সকলো ওলাই আহিছে। দোষীয়ে দোষীক উপযুক্ত শাস্তি পাব লাগিব, তাৰে দাবী লৈ সকলো ৰাজপথত ওলাই আহিছে আৰু এনেকৈ টায়াৰ জ্বলাই প্ৰতিবাদ কৰিছে। আৰু চাওক কেনেকৈ পুৰা ৰাস্তাত জাম লগাই দিছে, কোনো কেনিও যাব নোৱাৰে। দোষী যিজন দোষী হয় তেওঁক যাতে কেতিয়াও সাৰি যাব নোৱাৰে, তাৰ কাৰণে এনেদৰে প্ৰতিবাদ কৰা হৈছে। নিশ্চয় এনেকুৱা জঘন্য দোষীক এনেধৰণৰ শাস্তি দিব লাগে, যি শাস্তি তালিবানত যেনেকৈ দিয়া হয়, আমি ক'বলৈ গ'লে এওঁক এনেকুৱা কৰিব লাগে। মেইন ৰাস্তাত তেওঁলোকক, মেইন ৰাস্তাৰ মাজত তেওঁক ওলোমাই ফাঁচি লগোৱাৰ হুকুম দিব লাগে। এনেকুৱা কৰিলেহে আমি এনেকুৱা ধৰণৰ জঘন্য কাণ্ডৰ পৰা বাচিব পাৰিম। আমি তালিবানীৰ দৰে শাস্তি দিব লাগে এওঁলোকক, আইনৰ সুৰুঙা লৈ এওঁলোক এনেদৰে বাচি যায়, যাতে আইনৰ সুৰুঙা লৈ এনেদৰে এনেদৰে দুষ্কৃতি কৰা মানুহক, এনেদৰে বলৎকাৰ কৰা মানুহক আমি উপযুক্ত শাস্তি দিব লাগে। আৰু এই শাস্তি এনেকুৱা ধৰণৰ হ'ব লাগে, আমি মানে আপোনাক কি ক'ম, এনেকুৱা শাস্তি বোলে যি শাস্তি যাতে বেলেগে দেখি তেওঁ যাতে দুবাৰ বলৎকাৰ নিচিনা কাম কৰিবলৈ যাতে তেওঁ দুঃসাহস নকৰে কোনো মানুহে, তেনেকুৱা ধৰণৰ শাস্তি দিব লাগে। আমাৰ ইয়াত আইনৰ যিটো মেৰপাত ইমানেই ঢিলা, তাৰ ফলত কি হয়, এনেকৈ দোষী কৰিও মানুহ সাৰি যায়, সাৰি যোৱাৰ ফলতে এনেকুৱা ঘটনা বাৰে বাৰে হৈ থাকে। যাতে এনেধৰণৰ ঘটনা দুবাৰ হ'ব নোৱাৰে, তাৰ কাৰণে এনেকুৱা ধৰণৰ শাস্তি চৰকাৰে ব্যৱস্থা কৰিব লাগে। ইয়াত চৰকাৰে এনেধৰণৰ ব্যৱস্থা ল'ব লাগে হাতত। লাষ্টত এনেধৰণে চাওক পুলিচে জুই নুমাবৰ চেষ্টা কৰিছে আৰু ইয়াৰ পুলিচে পানী আনি জুই নুমাবৰ চেষ্টা কৰিছে আৰু দোষীয়ে জৰুৰ মানে সাজা পাবই, শাস্তি পাবই, এয়া তেওঁলোকক আশ্বাস দিছে যে দোষীয়ে। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, যাতে এনেকুৱা ঘটনা আৰু দুবাৰ নহয়, পুনৰাবৃত্তি নহয়, তাকেই আশা কৰিলোঁ। আৰু সকলোকে বাই বাই।